নমস্কাৰ নিউজ ইন আসামৰ সমুদ্ৰ সকললৈ এই মুহূৰ্তত লৈছো ৰাতিপুৱাৰ কেইবাটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আৰু এই মুহূৰ্তত আহি পৰিছে আকৌ এবাৰ পুনৰ সতৰ্কবাণী এই মুহূৰ্তত জনাইছো ৰাজ্যত আগন্তুক 9 জুনলৈকে হ'ব ধাৰাসাৰ বৰষুণ আৰু বৃষ্টিপাত ৰাজ্যত 5 দিনলৈ হ'ব ধাৰাসাৰ বৰষুণ এই মুহূৰ্তত জাৰি কৰিছে 9 জুনলৈকে নেৰানেপেৰা বৰষুণৰ সতৰ্কবাণী এই মুহূৰ্তত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই অসম আৰু অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে মেঘালয় আৰু অৰুণাচল প্ৰদেশতো হ'ব প্ৰবল বৃষ্টিপাত আৰু ধাৰাসাৰ বৰষুণ আগন্তুক 5 দিনলৈ প্ৰবল বৃষ্টিপাতৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই এই মুহূৰ্তত জনাইছো ৰাতিপুৱাৰ আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা জৰুৰী খবৰ কোভিডত আক্ৰান্ত হৈছে বলিউডৰ প্ৰখ্যাত অভিনেতা কিং খান এই মুহূৰ্তৰ ডাঙৰ খবৰ কোভিডত আক্ৰান্ত হৈছে বলিউডৰ কিং খান এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আহিবলগীয়া সিনেমা জৱানৰ পোষ্টাৰ মুকলি হোৱাৰ অনুষ্ঠানৰ পিছতে শাহৰুখ খানৰ দেহত ধৰা পৰিছে কোভিড-19ৰ উপস্থিতি আৰু তাৰ পিছতে বাতিল কৰা হৈছে শাহৰুখ খানৰ সকলোবোৰ অনুষ্ঠান বৰ্তমান হোম আইসোলেশনত আছে শাহৰুখ খান কিছুদিন পূৰ্বে কৰণ জোহৰৰ বাৰ্থডে পাৰ্টিটো অংশগ্ৰহণ কৰিছিল শাহৰুখ খানে